Studiot mon atrocit borata guru topuno khobardi pa research ba arukhe jalot porse ekoraki BJP kormi aru MG Endegar sarkari dhon atmokhator obhijogot arukhe jalot porse ekoraki BJP kormi khobi ke mukhoto time tor dorkhok sokol babe loi ekhe ata gurutopurno khobor arukhe jalot ekoraki BJP kormi sarkari dhon atmokhator obhijogot greftar kora hoise BJP kormi বৰক্ষেত্ৰ উন্নয়ন খণ্ডৰ অধীনত এম জি এণ্ডেগাত দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈছে মোকালমত গ্ৰেপ্তাৰ কৰা হৈছে বিজেপি কৰ্মী দিলুৱাৰ হুছেইনক ভুৱা জব কাৰ্ডে ধন আত্মসাতৰ অভিযোগ উত্থাপিত হৈছে আমি জনাইছো এই খবৰ এগৰাকী বিজেপি কৰ্মীক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহি পৰিছে মোকালমুৱাৰ পৰা আৰু গুৰুতৰ অভিযোগ উত্থাপিত হৈছে যে বৰক্ষেত্ৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত পঞ্চায়তত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে এম জি এণ্ডেগা আঁচনিৰ ধন আত্মসাতৰ অভিযোগ উত্থাপিত হৈছে একাংশ লোকৰ নামত ভুৱা জব কাৰ্ড প্ৰস্তুত কৰি ধন আত্মসাতৰ অভিযোগ উত্থাপিত হৈছে আৰু এগৰাকী বিজেপি কৰ্মী আৰক্ষীয়ে জালত কৰিছে আৰু তেওঁৰ নাম দিলুৱাৰা হুছেইন বুলি জানিব পৰা গৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ নলবাৰীৰ দৃশ্যাংশ মোকালমত এগৰাকী বিজেপি কৰ্মী গ্ৰেপ্তাৰ কৰা হৈছে বৰক্ষেত্ৰ উন্নয়ন খণ্ডৰ অধীনত এম জি এণ্ডেগাত দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈছে আমাৰ হাতত মন্তব্য আহি পৰিছে আগবঢ়াইছোঁ মই বিজেপি পাৰ্টি কৰিছোঁ যে আৰু এটা মৰিগিনিছ যিটো পাৰ্টি সিহঁতে কংগ্ৰেছ পাৰ্টি হা কংগ্ৰেছ পাৰ্টি কৰোঁতে আগতে বহুত মানে বহুত মানুহ দি মোক ভাবুকি দিলাক যে তই কংগ্ৰেছ কৰিব লাগিব মই কংগ্ৰেছ নকৰিলোঁ মই কৈছোঁ মই বিজেপি দলক ভাল পাওঁ মই বিজেপি কৰিছোঁ হা কৰাৰ পিছত যেতিয়া বিজেপি দল হাৰিল নাৰায়ণ ডেকা হাৰিল তেতিয়াই চাৰি পাঁচজন মানুহৰ এটা চক্ৰ বেলেগ মানুহৰ দ্বাৰাই কথাটো ফোনত নকয় মোক মুখে মুখে মাতি নি কিনে কৈছে যে এনে এনে কথা তোমাৰ দলটো হাৰিছে তুমি যিটো এম এন জি এন ডেকাৰ কাম কৰিছ কাম কৰাৰ বস্তুটো তোমাৰ ওপৰত কেছ হ'ব বহুত ধৰণৰ কেছত ফাঁচি যাবা তুমি 1.5 লাখ টকা দিবা লাগিব প্ৰয়োজন হ'লে সেই মানুহটোৰ নামো মই ক'ম হা কওক কোনে কৈছিলে হা এই যেতিয়াই কৈছে তাৰ নাম মহিবৰ আৰু কিবাটো জড়িত আছে প্ৰয়োজন হ'লে পিছত ক'ম যে হওক 1.5 লাখ টকা মই নিদিলোঁ মই কৈছোঁ মই হেৰি কৈছোঁ এটা কামতচোন 1.5 লাখ টকা লাভেই নহয় মই কেনেকৈ দিম 1.5 লাখ টকা আৰু মই একে গাঁৱৰ চলি টেক্স দি তো দিব নালাগে মই যদি ইষ্টিমেট মতে কাম হোৱা নাই মই আৰু কৰি দিম আৰু যদি ইষ্টিমেট মতে কাম হয় তেনেহ'লে মই পইচাখিনি পাব লাগে কিন্তু স্কিম টিম না স্কিমটোৰ নাম হ'ল 2 নং কাণবাৰী চাকলা ভাই ভাই যুৱ সংঘ আমি পেডত লিখি নাৰায়ণ ডেকাৰ পৰা ষ্টেণ্ড ছিষ্টেম মাৰি কামটো চেংচন কৰিব দিছোঁ কিন্তু ইহঁতে চেংচনিং কৰাতে অলপ ভুল কৰিছে এইটো 2 নং কাণবাৰী চাকলা ভাইয়া যুৱক সংঘ এই এগ্নি কমন মিষ্টেক হওয়ার কারণে মো তাতে পয়সা দাবি করছিল মই পয়সাটা নিদিয়ার কারণে বিভিন্ন কেসত মোক ফসাই দিছি আর মানে আর আমার গাঁওয়ের দিলুয়ার হোসেন 2 নং কানবাড়ি চাকলা মানে 82 নম্বর ওয়ার্ডর একটা ভোটার তেও বিজেপির কর্মী তেও 10 লাখ টাকার বিজেপির কার্যকালত তেও 10 লাখ টাকা কাম আনিছিল আনার পিছত সেই বস্তুটা আমি বিচারি